তিনিজনীয়া তদন্ত দলটা তেওঁলোকে তদন্ত কৰি হয়তো এতিয়া ওলাব যে মোৰ বেটাক কোনে মাৰিলে আৰু কিয় মাৰিলে। মই প্ৰথমতে তাৰ মূৰৰ পৰা দাগটো আঁতৰাব পাৰিলোঁ যে তাক মাৰ্ডাৰ কৰা হৈছে, সি ছুইচাইডাৰ নহয়। সেইটো দাগ পোচাব পাৰি মই অকণমান শান্তি পাইছোঁ। ছেকেণ্ড, মই বিচাৰিছিলোঁ যে হাইকোৰ্টত যে এইটো এটা SIT এটা গঠন কৰিব লাগে, যে SIT তদন্ত কৰিব লাগে, পুলিচে নহয়। আৰু মই সেইটোৱে মতে SIT গঠন কৰা হয়। SIT তদন্ত কৰিব আৰু SIT ওপৰত মোৰ পূৰা ভৰসা আছে নিয়া পাম বুলি। আৰু মই আজি 20 দিনে মই তাক লৈ কলিকতা, 23 দিনে কলিকতাত আছিলোঁ, 24 মে'ত গৈছিলোঁ, আজি হৈছে 22 তাৰিখ নহয় জানো, অঁ আজি মই আহি পাইছোঁ তাক হ'লৈ। আজি আকৌ কবৰস্থানত তাক জানাজা সম্পন্ন কৰা হ'ল। আৰু মই এজনী এনেকুৱা দুৰ্ভগীয়া মাক, যিগৰাকী দুৰ্ভগীয়া বুলিয়ে ক'ম, যিগৰাকী মাকে আজি 7 মাহে তাক লৈ কলিকতাৰ পৰা ডিব্ৰুগড়, আকৌ ডিব্ৰুগড়ৰ পৰা কলিকতা, আকৌ কলিকতাৰ পৰা ডিব্ৰুগড়লৈ তাক এটা কফিনত ভৰাই লৈ ঘূৰি ফুৰিছোঁ ন্যায়ৰ বাবে। এটা ন্যায় পালোঁ, তদন্তটো আগবঢ়াবলৈ SIT গঠন হ'ল। হয়তো আগলৈও মই অসমবাসীৰ ওচৰত আশীৰ্বাদ কৰিবলৈ কৈছোঁ যে মোৰ পুত্ৰক ন্যায় পাওঁ, কোনে মাৰিলে আৰু কিয় মাৰিলে সেইখিনি যেন মই পাবলৈ সক্ষম হওঁ। আৰু মই সকলো নিউজ চেনেলৰ যিমান পত্ৰকাৰ হওক বা মিডিয়া চেনেলে হওক বা পেপাৰৰ ৰিপৰ্টাৰে হওক, সকলোকে মই এটা ধন্যবাদ দিবলৈ বিচাৰিছোঁ। তেওঁলোকে যিভাৱে মোৰ লগত এতিয়ালৈকে 7 মাহে জড়িত হৈ আছে, এনেকুৱা লাগিছে যেন মোৰ ভাই ককাহঁতে মোৰ এটা ফেমিলি হৈ পেলাই মোৰ লগত জড়িত হৈ আছে। আগলৈও মই তেওঁলোকক তেনেকৈ জড়িত মোৰ লগত থাকিবলৈ কৈছোঁ যেতিয়ালৈকে মোৰ পুত্ৰই ন্যায় নাপাওঁ। আৰু মই অশেষ ধন্যবাদ জনাব বিচাৰিছোঁ তেওঁলোকক যে ইমান দিনে তেওঁলোকে মোৰ লগত এনেদৰে লগ হৈ আছে।